জীবনত সফল হ'বৰ বাবে দৰিদ্রতা কোনো কাৰণতে হেঙাৰ হ'ব নোৱাৰে। যদি জীবনত সাধনা থাকে তেতিয়া হলে এদিন নহয় এদিন কোনো ব্যক্তি সফল হ'বই। এনে কিছুমান সফলতাৰ কাহিনী আমাৰ মাজলৈ আজি লৈ আনিব আমাৰ ধুবুৰীৰ সংবাদদাতা মহিবুল হক আলমে। নমস্কাৰ, আজি এনবি নিউজৰ যাত্ৰা ধুবুৰী কোকৰাঝাৰ জিলা সীমান্তৰ এখন বিশেষ গাঁৱলৈ, যিখন গাঁৱৰ মহিলাসকলে স্বাৱলম্বিতাৰ পথ দেখিছে। পিছে কেনেদৰে স্বাৱলম্বিতাৰ পথ দেখিছে সেই মহিলাসকলে মই আজি আপোনালোকক লৈ যাব বিচাৰিছোঁ এই বিশেষ গাঁৱলৈ। বলক সেই গাঁৱলৈ যাত্ৰা আৰম্ভ কৰোঁ। সাপতগ্ৰামৰ এইসকল মহিলাৰ সফলতাৰ কাহিনী। এই মুহূৰ্তত আমি আহি উপস্থিত হৈছোঁহি ধুবুৰী কোকৰাঝাৰ জিলাৰ সীমান্তৱৰ্তী সাপতগ্ৰাম অঞ্চলৰ বৰকুটি গাঁৱত। আমাৰ সৈতে এজাক মহিলা ইয়াত একগোট হৈ আছে। এই মুহূৰ্তত এই মহিলাসকল কিয়নো একগোট হৈছে আমি কথা পাতিবলৈ যত্ন কৰিম। তাৰ পূৰ্বে কৈছোঁ যে এই মহিলাসকল যে একগোট হৈছে এক বিশেষ এক তাৎপৰ্য আছে। এই মহিলাসকল প্ৰতিগৰাকী মহিলাই এই মুহূৰ্তত নিজৰ স্বাৱলম্বিতাৰ পথ দেখিছে, এটা বিশেষ কাৰণে তেওঁলোকে একগোট হৈছে মই জানিবলৈ যত্ন কৰিম। প্ৰথমে মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কিয় আজি একগোট হৈছে ইয়াত, কিয় একগোট হৈছে? মই আজি বন্ধনৰ পৰা লোন নিয়া তাঁত শাল কাপোৰ মানে কাপোৰ বেচিয়া আজি কি বন্ধন চলাই আছো। বন্ধনৰ পৰা অনেক সহযোগ সহযোগ পাই আছো বন্ধনত, এটাকে ধন্যবাদ জনাওঁ। বন্ধনৰ পৰা লোন লৈ ঘৰটো ভালদৰে চলি আছে। আমি তাঁত শাল কাপোৰ বনাই কাপোৰ বেচি বিক্ৰী কৰি চলি আছো। এইখিনিকে আমি বন্ধন বেংকক ধন্যবাদ দিম। আমি কৃষি কাম কৰিছো আৰু তাঁতশাল তাঁত আছে ঘৰত, তাঁত বনাই কাপোৰ বিক্ৰী কৰো। মই বন্ধন বেংকৰ পৰা লোন লৈ কাপোৰ বনাই বিক্ৰী কৰি কৰি সংসাৰ চলি আছো ভালকৈ। অনেক সুবিধা হৈছে আমাৰ। বন্ধন বেংকক ধন্যবাদ জনাইছো। আমি বন্ধন লম লৈ আছো, লৈ থাকিম। আজি আমি বন্ধন বেংকৰ পৰা ঋণ লৈছো। আমি ঋণটো শোধ কৰিবৰ কাৰণে ইয়াত এটা গড় হৈছোঁ আৰু বন্ধন বেংকৰ পৰা ঋণ লৈ আমি আমাৰ জীৱনত স্বাৱলম্বী হ'ব পাৰিছোঁ। এইখিনিকে কৈ আমাৰ বন্ধন বেংকক ধন্যবাদ জনাইছোঁ। আমাৰ গাড়ী আছিলে, গাড়ীখন মানে অলপ বেয়া হৈছিলে, গাড়ীখন ঠিক কৰিছে, এতিয়া গাড়ীখন চলাই আছে আৰু দোকান আছে কোকৰাঝাৰত, সেইটোৱে কি ঘৰখন এতিয়া চলিছে ভালকৈ, সেইটোৱে বন্ধন বেংকক ধন্যবাদ জনাইছো। আমি বন্ধন লৈ সহায় পাইছো আৰু এইখিনি আৰু সহায় পাইছে। ঘৰত অসুবিধা আছিল, অলপ লোন লৈছো, লোন লৈ সুবিধাখিনি কি কৰিছো আৰু। সাপতগ্ৰাম বন্ধন বেংকৰ পৰা ঋণ লৈ কোনোৱে তাঁতশালৰ কাম কৰিছে, কোনোৱে খেতি বাতি কৰিছে আৰু কোনোৱে গাড়ীৰ ব্যৱসায় আৰম্ভ কৰি নিজৰ পৰিয়াল পোহপাল দিয়াৰ লগতে সন্তানকো পঢ়া শুনাৰ বাবে সুবিধা কৰি দিব পাৰিছে। বন্ধন বেংকৰ দ্বাৰা ঋণ লৈ কেৱল যে সাপতগ্ৰামৰ এইসকল মহিলাই স্বাৱলম্বী হৈছে তেনে নহয়, অসমৰ গ্ৰামাঞ্চলৰ বহু দৰিদ্ৰ মহিলা আৰু নিবনুৱাৰ সংস্থাপনৰ বাট মুকলি কৰিছে বন্ধন বেংকে। বন্ধন বেংকৰ পৰা ঋণ পোৱাৰ সহজ প্ৰক্ৰিয়াৰ বাবে এই বেংকে লাভ কৰিছে অভূতপূৰ্ব জনপ্ৰিয়তা। ধুবুৰীৰ পৰা মহিবুল হক আলম, অসম লাইভ 24।